জুবিনদাৰ এটা এলবামত এটি গীতত আমাৰ ৰাভাৰ এটি গীত ফক চং হিচাপে ব্যৱহাৰ কৰা হৈছিল। সেই গীতটিত কণ্ঠদান কৰিছিল দৌলমণি ৰাভাই আৰু সেই গীতটি গোৱাৰ পৰাই দৌলমণি ৰাভা পাঞ্চনা ৰাভা বুলি পৰিচিত হৈছিল। আচলতে সেই গীতটি প্ৰথমে কোৱা হৈছিল মোৰ খৰিতেও কাচিনিৱালা ৰাভাই। হয়তো আপোনালোকে সেই কথাবোৰ নাজানে, ইয়াৰ কাৰণে মই আপোনালোকক অৱগত কৰি দিছোঁ। আচলতে মই ইয়াৰ বিষয়ে বিতৰ্কত আনিব বিচৰা নাই। যি কি নহওক, সেই গীতটি মোৰ অকণমান মনত আছে, সেইবাবে মই আপোনালোকক অকণমান এষাৰি গুণগুণাই দিবলৈ বিচাৰিছোঁ। পাঞ্চনা দালাই মান্দাৰেনা দালাই ও কাই দালাই পাকেয়ান তোদগোর তুহুর সে কৃঙিতা গো মান্দা। ধন্যবাদ।